হেৰস্ত 2 দিন আগতে উৰিষ্যাত যেটো ভয়ানক ট্ৰেইন এক্সিডেণ্ট হ'ল ভাৰতৰ ইতিহাসত তেনেকুৱা ট্ৰেইন এক্সিডেণ্ট ভাৰতৰ ইতিহাসত বুলি নহয় গোটেই পৃথিৱীৰ ইতিহাসতে এইটো এটা ভয়ানক ট্ৰেইন এক্সিডেণ্ট প্ৰায় 300 মানুহ ঢুকালে 800 মানুহৰ আঘাত হ'ল তো এতিয়া গৈ পিনে গম পোৱা গৈছে যে এক্সিডেণ্টটো একচুৱেলি হৈছিল কি তো আজি মই আপোনালোকক ধুনীয়াকৈ বহিত আঁকি বুজাই দিবলৈ চেষ্টা কৰিম যে সেই এক্সিডেণ্টটো একচুৱেলি হ'ল কিয় 3খন ট্ৰেইন হয় এখনৰ ওপৰত এখন মানে উল্টা পাল্টা হৈ জাপ লাগি সেই হ'ল তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভয়ানক সেই ট্ৰেইন এক্সিডেণ্টটো কেনেকৈ হ'ল মানে বহিত বুজাই দিবলৈ চেষ্টা কৰিম যে উৰিষ্যাৰ বালেশ্বৰ ডিষ্ট্ৰিক্টৰ বাহানগৰ ষ্টেচন ট্ৰেইন ষ্টেচন তো জেনেৰেলি দুটা ট্ৰেইন লাইন থাকে এটা আপ লাইন এটা ডাউন লাইন বুলি কয় আগতে এটাই আছিল আজিকালি সকলোতে আমাৰ অসমতো দুটা ট্ৰেইন লাইন থাকে এইটো এটা ট্ৰেইন লাইন থাকে আৰু এইটো এটা ট্ৰেইন লাইন থাকে এটাক আপ লাইন বুলি কয় এটাক ডাউন লাইন বুলি কয় এটা ট্ৰেইন এনেকৈ যায় এটা ট্ৰেইন এনেকৈ আহে আৰু যেতিয়া ষ্টেচন আহে সেই ষ্টেচনত এটা লুপ ট্ৰেক এনেকৈ থাকে এটাকে লুপ ট্ৰেইন থাকে যাতে দুখন ট্ৰেইন ধৰক আহি আছে এইখন ট্ৰেইনক ক্ৰছ কৰি যাব লগা হ'ল বা এইখন এক্সপ্ৰেছ ট্ৰেইন ধৰক এইখন লোকেল ট্ৰেইন তো এই ট্ৰেইনখনক ইয়াত এনেকৈ ৰাখি দিয়ে লুপ লাইনত আৰু এইখন পাৰ হৈ যায় তো এইটো ষ্টেচনত থাকে আৰু য'ত হৈছে এক্সিডেণ্টটো ভয়ানক এক্সিডেণ্টটো সেই ষ্টেচনটোৰ নাম হৈছে বাহানাগা ষ্টেচন তো বাহানাগা ষ্টেচনত সেইদিনা কি হৈছিল তো সেইদিনাখন কৰমণ্ডল এক্সপ্ৰেছ বুলি এখন শালিমাৰ চেণ্ট্ৰেল চেন্নাই কৰমণ্ডল এক্সপ্ৰেছ ফুল ট্ৰেইনখনৰ নাম এইখন আপ মেইন লাইনত গৈ আছিল বেংগলৰ পৰা সেইখন গৈ আছিল তামিলনাডু তো এই আপ লাইনত কৰমণ্ডল এক্সপ্ৰেছে গুচি গ'লহেঁতেন এইটো ষ্টেচনত নৰখে কৰমণ্ডল এক্সপ্ৰেছ এইখন এখন এক্সপ্ৰেছ ট্ৰেইন হাই ট্ৰেইন তো পূৰা ফুল স্পীডত এই ষ্টেচনটো পাৰ কৰি যোৱা কথা আছিল এই লাইনটোৰে তো তাৰ কাৰণে ষ্টেচন মাষ্টাৰে বা এই ষ্টেচনটোৱে কি কৰিছিল এখন মালগাড়ী এই লুপ ইয়াৰ পৰা কাৰণ এই লাইনটো ক্লিয়াৰ লাগিব না এইখন ট্ৰেইন যাব এখন মালগাড়ী ইয়াত আনি থৈ দিছিল এখন মালগাড়ী আৰু এই মালগাড়ীখনত আছিল কি আছিল এসোপা ৰড আছিল ৰড মানে সেই লোহাৰ আইটেম আছিল এসোপা তো কৰমণ্ডল এক্সপ্ৰেছখন বহুত স্পীডত এইফালেৰে পাৰ হৈ যাব লাগে পাৰ হৈ যোৱাৰ পিছত আৰু মালগাড়ীখন এনেকৈ গুচি যাব এনেকৈ মেইন লাইনত আহি গুচি যাব তো এইটোতো আৰু এই যে ডাউন লাইন আছিল এই ডাউন লাইনত সেই সময়তে আহি আছিল যশৱন্তপুৰ এক্সপ্ৰেছ যিখন ট্ৰেইনে যাব লগা আছিল হাওৰালৈকে মানে দুয়োখন ট্ৰেইনকে সেই ষ্টেচনত ৰখিব লগা কোনো কাৰণ নাই দুয়োখন ট্ৰেইন পূৰা পটাপট পূৰা ফুল স্পীডত পাৰ হৈ যাব লাগে তো এইফালৰ পৰা আহি আছিল যশৱন্তপুৰ এক্সপ্ৰেছ যিটো যাব কলকাতা আৰু এইফালে কলকাতাৰ পৰা গৈ আছিল চেন্নাইলৈকে কৰমণ্ডল এক্সপ্ৰেছ এই দুখন ট্ৰেইন ফুল স্পীডত আছিল ফুল স্পীডত এই পাৰ কৰি যাব ষ্টেচনটো আৰু তাৰ কাৰণে এখন মালগাড়ী এই ৰূপটেকত ৰখাই দিয়া হৈছে যাতে এই দুয়োখন এক্সপ্ৰেছ ট্ৰেইন পাৰ হৈ যাব পাৰে কিন্তু মেইন প্ৰব্লেমটো ইয়াতে হৈ গ'ল প্ৰব্লেম মানে চাওক যিজন মানুহ বহি থাকে ট্ৰেইনৰ ভিতৰত মানে ড্ৰাইভাৰ পাইলটজন সেই পাইলটজনৰ এটাই কেপাচিটি থাকে ট্ৰেইনখনৰ স্পীড কমোৱা বঢ়োৱা বা ট্ৰেইনখন ৰাখি দিয়া কিন্তু ট্ৰেইনখন কোনটো ট্ৰেকত চলিব সেই ট্ৰেকটো তেওঁ ভিতৰৰ পৰা কণ্ট্ৰল কৰিব নোৱাৰে মানে ড্ৰাইভাৰে কেতিয়াও ট্ৰেইনখনৰ ভিতৰৰ পৰা ট্ৰেইনৰ লাইনটো চেঞ্জ কৰিব নোৱাৰে যোনটো লাইনত গৈ আছে সেইটো লাইনৰে গৈ থাকিব তো কাষৰ লাইনত আহিব নোৱাৰে সেইটো কৰে ইণ্টাৰলকিং ছিষ্টেমেই আৰু সেই ছিষ্টেমটো বাহিৰৰ পৰা ট্ৰেফিকে কণ্ট্ৰল কৰে এই ছিষ্টেমটো এইটো যদি এনেকৈ দিয়া হয় ট্ৰেইনখন চিধাই নাযায় কাষেৰে গুচি যাব এইটো ষ্টেচন মাষ্টৰে বা ট্ৰেইনৰ ট্ৰেফিকে চাই ফেলে কোনখন ট্ৰেইন কোনটো লাইনত দিব লাগে কোনখন ট্ৰেইনক মেইন লাইনৰ পৰা লুপ ট্ৰেকত অলপ সময় ৰাখি থ'ব লাগে কোনখনক আগত যাব দিব লাগে এইবিলাক চাই আগতে এইবিলাক মেনুৱেল আছিল মই ফটো দেখাই দিছোঁ এনেকৈ মেনুৱেল হেণ্ডেল টানি ট্ৰেইনৰ ট্ৰেকটো ইফালে সিফালে কৰিছিল কিন্তু আজিকালি চব বস্তু ইলেক্ট্ৰনিক হৈ গ'ল তো ট্ৰেইনৰ ড্ৰাইভাৰে সদায় ছিগনেল চায় যে আগত ধৰক এটা ষ্টেচন আছে ষ্টেচনটোত কি ছিগনেল আছে 1 কিলোমিটাৰৰ আগতে ছিগনেলটো চাই যদি ৰেড ছিগনেল আছে ট্ৰেইনখন মানে ৰখিব লাগে তো স্পীডটো কমাই দিব যদি গ্ৰীণ ছিগনেল আছে ৰখিব নালাগে পূৰা স্পীডত যাব গ'লে হ'ল আৰু যদি সেই ছিগনেল আছে য়েলো ছিগনেল আছে মানে ট্ৰেইনখনে ট্ৰেক চেঞ্জ কৰিব বা কিবা কৰিব ট্ৰেইনখন বহুত বেছি শ্ল' কৰি দিব লাগিব তো এইটো চাই পিনে ট্ৰেইনৰ ড্ৰাইভাৰজনে শ্ল' বেছি বঢ়োৱা কমোৱা কৰে তো এইটো ষ্টেচনত যিটো কৰমণ্ডল এক্সপ্ৰেছ আছে সেই এক্সপ্ৰেছ ট্ৰেইনখনে দেখিলে যে আগৰ পিনে ছিগনেল পূৰা
সেই আছে গ্ৰীণ আছে মানে মোক বহুত স্পীডত যাব দিছে ষ্টেচনটো পাৰ হৈ কোনো বাধা বিঘিনি নাই কিন্তু এইফালে এটা প্ৰব্লেম হৈ আছে যে ষ্টেচনত এই লাইনটো যিটো কৰমণ্ডল এক্সপ্ৰেছ যাব এই লাইনটো এইফালে কাটি থৈ দিয়া আছে এইফালেতো মালগাড়ীখন আছেই তো ছিগনেল আচলতে গ্ৰীণ দেখাব নালাগে ছিগনেল দেখাব লাগে য়েলো কাৰণ এইফালে কাটি থোৱা আছে তো একদম লাহে লাহে আহি পেলাই এটা ট্ৰেকৰ পৰা এটা ট্ৰেকত যাব পাৰে বহুত স্পীডততো এটা ট্ৰেকৰ পৰা এটা ট্ৰেকত আহিব নোৱাৰে ন তো এইফালে ছিগনেল দেখাইছে গ্ৰীণ যে আগত যাব দিব লাগে কিন্তু ট্ৰেকটো কাটি থোৱা আছে এইফালে কি হ'ব আৰু 128 স্পীডত যদি এখন ট্ৰেইন ট্ৰেকটো চেঞ্জ কৰিব চেষ্টা কৰে ট্ৰেইনখন ডিৰেল হৈ গ'ল ডিৰেল মানে কি ট্ৰেইন লাইনৰ পৰা ট্ৰেইনখন সেই হৈ গ'ল ফালদি কাটি পেলাই ক'ৰবাত উল্টা উল্টা হৈ গ'ল মানে কাৰণ ট্ৰেক চেঞ্জ কৰিব লাগিলে ট্ৰেইনখন একদম লাহে লাহে আহে ইয়াতো ট্ৰেক চেঞ্জ কৰিব লগা নাছিলে মানে ছিগনেল মতে পুৰা স্পীডত যাব লগা আছিল কিন্তু এইফালে ট্ৰেকটো এইফালে কৰি থৈ দিয়া আছে তো 128 স্পীডত এনেকৈ ট্ৰেক চেঞ্জ কৰিব লওঁতে কৰমণ্ডল এক্সপ্ৰেছ উল্টা পাল্টা হৈ পিনে এই মালগাড়ীখনক খুন্দা মাৰি দিলে আৰু এই মালগাড়ীখনত আছিল ৰথ তো মালগাড়ীখনৰ একোৱেই নহ'ল মালগাড়ীখন এতিয়াই থাকিল মানে বহুত ওজন মালগাড়ী না তো এই কৰমণ্ডল এক্সপ্ৰেছ উল্টা পাল্টা হৈ কেইটামান ডাব্বা ইয়াত পৰিল কেইটামান ডাব্বা ইয়াত পৰিল আৰু কেইটামান ডাব্বা এই লাইনটোৰ ওপৰতো এনেকৈ পৰিল আৰু 3 মিনিট পিছতে যশৱন্তপুৰ এক্সপ্ৰেছ এইফালৰ পৰা আহি আছিল ফুল স্পীডত ইয়াৰো ৰখাৰ কোনো কাৰণ নাছিল যশৱন্তপুৰ এক্সপ্ৰেছ পাৰ হৈ যাব লগা আছিল কিন্তু ইয়াৰ এই লাইনৰ ওপৰত কৰমণ্ডল এক্সপ্ৰেছৰ ডাব্বা পৰি আছে তো ইও মাৰিলে খুন্দা এনেকৈ 3খন ট্ৰেইন যশৱন্তপুৰ এক্সপ্ৰেছ কৰমণ্ডল এক্সপ্ৰেছ আৰু এই মালগাড়ীখনৰ এইখন এখন বহুত ডাঙৰ এইটো 2খন পেচেঞ্জাৰ আৰু এখন সেই আপোনাৰ মালগাড়ীৰ টক্কৰ হৈ গ'ল এক্সিডেণ্ট হোৱাৰ পিছতে বহুতে কৈ আছিল যে কৱচ ছিষ্টেমটো থাকিলে চাগে একো নহ'লহেঁতেন কৱচ এটা ইণ্ডিয়ান ছিষ্টেম হয় যিটো ছিষ্টেমেৰে এটা লাইনত যদি 2খন ট্ৰেইন একদম ওচৰত আহি পায় ট্ৰেইন দুখনে অট'মেটিকলি ব্ৰেক মাৰি দিয়ে ড্ৰাইভাৰে ব্ৰেক মাৰিবৰ দৰকাৰ নাই ট্ৰেইন দুখনত ছিষ্টেম লগোৱা থাকে ছিষ্টেমে অট'মেটিকলি কিন্তু ইয়াত পিছত গম পোৱা গ'ল যে কৱচ ছিষ্টেমেৰো একো লাভ নহ'লহেঁতেন যদি কৱচ ছিষ্টেম থাকিলেওহেঁতেন তেতিয়াও ইয়াত মানে ৰখাটো ইমান সহজ কথা নাছিল কাৰণ এই ট্ৰেইনটো মই গোটেইটো বুজাই দিলোঁৱে ছিষ্টেমটো উল্টা পাল্টা যে এই ট্ৰেকটোও খুলি থোৱা আছে এইফালে কাটি থোৱা আছে মানে আৰু ছিগনেলো দেখাই আছে গ্ৰীণ তো এই সম্পূৰ্ণ ইণ্টাৰলকিং যিটো ছিষ্টেম এই ছিষ্টেমটোৰ ভুল বুলিল শেষত গম পোৱা গৈছে এতিয়া এই ইণ্টাৰলকিং ছিষ্টেমটো মিলিয়নছ অফ টাইম ইউজ হয় সদায় প্ৰতিদিনে আজি নলবাৰীত হওক ৰঙিয়াত হওক গুৱাহাটীত হওক সকলোতে এই ছিষ্টেমটো ইউজ হয় কিন্তু এই ছিষ্টেমটোৰ ভুল একদমেই নাই 99.9999% শুদ্ধ তো তাত কিয় ভুল হ'ল না কোনোবা মানুহে এইটো বদমাইচি কৰিলে কিবা মানে ৰেলৱে কোৱা মতে কোনোবা কিবা কালপিতকো ধৰিছে নে কিবা এনেকুৱা সেই পাই আছে তো এতিয়া পিছত ইনভেষ্টিগেশ্যনত গম পোৱা যাব যে কিহৰ কাৰণে ছিগনেলটো ভুল দেখালে বা ছিগনেল বেলেগ দেখালে আৰু লাইন কাটি থোৱা বেলেগত আছে তো পিছত ড্ৰাইভাৰজনৰো মৃত্যু হ'ল তো এইটোৱে হৈছে গোটেই মেইন কাহিনী প্ৰব্লেম